অসমীয়া বাপতিসাহোন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তাৰ সমান্তৰালকৈ এতিয়া ৰাজ্যত চলিছে নিৰ্বাচনী গৰম বতাহ। এতিয়া ব্যস্ততা অন্ত নাই, যি অসমীয়া লোকসকল আছে তেওঁলোকৰ ব্যস্ততা অন্ত নাই ৰঙালী আদৰিবলৈ। আৰু ইতিমধ্যে মই বৰ্তমান উপস্থিত আছোঁ বোকাহাটৰ মা বাদ্য ভাণ্ডাৰত, আৰু যিসকল শিল্পী আছে, আচলতে ঢোল নিৰ্মাতাসকল আছে, তেওঁলোকৰ এতিয়া ব্যস্ততা অন্ত নোহোৱা হৈছে। চৌদিশে এতিয়া কেৱল বহাগক আদৰাৰ যি প্ৰস্তুতি, আৰু ইতিমধ্যে ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালাসমূহ। আৰু মই বোকাহাটৰ যি মা বাদ্য ভাণ্ডাৰত উপস্থিত আছোঁ, আৰু ইতিমধ্যে প্ৰায় তেওঁলোকে বহুসংখ্যক ঢোল আচলতে নিৰ্মাণ কৰি উলিয়াইছে। যিহেতু বহাগৰ বিহুত আচলতে ঢোলত চাপৰ মাৰি যি নাচনিক নচোৱাৰ বাবে ঢুলীয়াসকলো আচলতে সাজু হৈ পৰা পৰিলক্ষিত হৈছে। আৰু মোৰ লগত ঢোল নিৰ্মাতাৰ যিখন শিল্পী, সেই শিল্পীগৰাকী মোৰ লগত আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম তেওঁ আচলতে এবাৰ কিমান ঢোল প্ৰস্তুত কৰিছে বা তেওঁ কিমান ঢোল আৰু বৰ্তমান প্ৰস্তুত কৰিবলৈ বাকী আছে, আৰু কেনেধৰণৰ ৰাইজৰ কেনেকুৱা ধৰণৰ সঁহাৰি পাইছে, কি ক'ব এই ক্ষেত্ৰত, কিমান ঢোল এবাৰ নিৰ্মাণ কৰিছে? এইবাৰ 250-300মান ঢোল বনাইছোঁ, সৰুৱে ডাঙৰে মিলাই নতুন ঢোল বেচিবৰ কাৰণে দোকানত, আৰু পুৰণা আহিছে 70-80 পিচমান ঢোল আহিছে বনাবলৈ। ৰাইজৰ সঁহাৰি কেনেকুৱা পাইছে? ৰাইজৰ সঁহাৰি ঠিকে আছে মোটামুটি, এইবাৰ বজাৰ আৰু ইমান ভাল নহয়। পূৰ্বতকৈ যি ঢোলৰ দাম, সেই দাম কিবা বৃদ্ধি হৈছে নেকি? বৃদ্ধি হৈছে, এতিয়া বস্তুৰ দাম বৃদ্ধি হৈছে, ৰঙৰ পৰা ধৰি পেলাই কাঠৰ মিস্ত্ৰীৰ পৰা ধৰি পেলাই চব বৃদ্ধি হোৱাৰ কাৰণে ঢোলৰ দামো বাঢ়িছে। কিমান শতাংশ নিৰ্মাণ ঢোল এতিয়া আমি এতিয়া ধৰক পুৰণা ঢোল 60-70 পিচমান ঢোল আহিছিলে, বনাই আছোঁ দি আছোঁ তেনেকৈ, আৰু নতুন ঢোলো অলপ বনাইছোঁ, আৰু ধৰক 250-300মান ঢোল সৰুৱে ডাঙৰে মিলাই বনাইছোঁ বিকিবৰ কাৰণে। নিশ্চয়কৈ আচলতে এনেদৰে দিনে নিশাই তেওঁ ব্যস্ত হৈ পৰিছে যিসমূহ ঢোল আছে সেই ঢোলসমূহ নিৰ্মাণ কৰিবৰ বাবে। মই সহযোগী দেখুৱাবলৈ অনুৰোধ কৰিছোঁ, সামগ্ৰিকভাৱে বিভিন্ন আকাৰৰ, সৰু ডাঙৰ পৰা ধৰি বিভিন্ন আকাৰৰ ইয়াতে ঢোল তেওঁলোকে আচলতে নিৰ্মাণ কৰি থৈছে, আৰু ৰাইজৰ তেওঁলোকে যথেষ্ট সঁহাৰি পোৱা পৰিলক্ষিত হৈছে। আৰু মোৰ লগত এগৰাকী ঢোলৰ যি গ্ৰাহক আচলতে ঢুলীয়া মোৰ লগত আছে, তেওঁ কি ক'ব দাদা, ঢোল নিৰ্মাণ কৰিবলৈ আহিছে কি ক'ব? ঢোল এই যোৱাবাৰ নিছিলোঁ, তাকে ল'ৰাটো এইখন বুলিলে, এতিয়া আকৌ এবাৰ নিওঁ বুলি আহিছোঁ, এইটো ঘূৰাই আম, এতিয়া পইচা পাতিও নাই এবাৰ বিহু চলিবলৈ, ইলেকশ্যনো গৰম বতাহ চলি আছে, ৰাইজৰ পৰা অলপ সহায় সহযোগ পাইছোঁ, কিন্তু হেৰি ঢোলৰ ৰেটবোৰ অলপ কমাবলৈ কৈছোঁ আৰু, আমাৰ ফালৰ পৰা হয় নাই ঢোল, আমিও কিনো অলপ দাম বাঢ়িলেনো কেনেকৈ ঢোল কিনিম, তাকে ভাবি ভাবি অন্তৰ পোৱা নাই, হয় ঢোলটো বনাই দিবি আৰু দেই ভালকৈ। হয় নিশ্চয়কৈ আচলতে মূল্য বৃদ্ধি হোৱাৰ পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে, কিয়নো ঢোলৰো যিহেতু দাম বৃদ্ধি হৈছে সমান্তৰালভাৱে, আৰু ইতিমধ্যে তেওঁ যি মা বাদ্য ভাণ্ডাৰ আছে, সেই মা বাদ্য ভাণ্ডাৰত প্ৰায় 200-250 ঢোল তেওঁ ইতিমধ্যে তেওঁ প্ৰস্তুত কৰি উলিয়াইছে, আৰু বিহুৰ প্ৰাকখনত আচলতে সেই ঢোলসমূহ আচলতে যিসমূহ ঢুলীয়া আছে সেই ঢুলীয়াসকলৰ বাবে তেওঁ প্ৰস্তুত কৰি উলিওৱা পৰিলক্ষিত হৈছে।